হ্যালো এভরিওয়ান, ওয়েলকাম টু ইকুমনি ক্রিয়েশন। আশা করো সকলরে ভাল। তো আপনাদের ধরব পারিছে আদি আজির ভিডিওটি কিহর ওপর হব। তো সহজে কেনেক পারফেক্টলি তেল পিঠা বনাব তার উপর প্রথমের শেষলৈকে ভিডিওটি দেখুয়া হয়েছে। তো প্রথমতে মই পিঠাগুড়িখিনি খুন্দি ললো। পিঠাগুড়িখিনি খুন্দি ধুনিয়াকৈ চালি ললো। তাৰপাছত পিঠাগুড়িখিনি আৰু অকণমান আটা আৰু নিমখ দি এইখিনি ভালদৰে মিহলি কৰিব লাগিব। তো ইয়াত মই চদা ব্যৱহাৰ কৰা নাই। কিছুমানে তেল পিঠাত চদাও দিয়া দেখিবলৈ পোৱা যায়। আচলতে চদা খোৱাটো ইমান ভাল নহয় স্বাস্থ্যৰ বাবে, সেইবাবে মই চদা ব্যৱহাৰ নকৰোঁৱেই। তো এতিয়া গুড়খিনি দিয়া হল। এইখিনি এইবাৰ ভালদৰে মিক্স কৰি ল'ব লাগিব। আচলতে তেল পিঠা বনাবলৈ মিশ্ৰণটো যিমান ভালদৰে মিক্স কৰিব সিমানেই তেল পিঠাবোৰ পাৰফেক্টলি ফুলি উঠে আৰু নৰম হৈ পৰে। তো এইখিনি অকণমান সময় লৈ লৰাই থাকিব লাগিব। চাওক, ইয়াৰ বেটাৰটো বেছি ডাঠো নহয় আৰু বেছি পাতলো নহয়। মই দেখুৱাৰ দৰে এনেকৈ বনাব লাগিব। এতিয়া পিঠা বনোৱাৰ পাল। তো মই পিঠা জুইতেই বনাম, আপোনালোকে গেছো ব্যৱহাৰ কৰিব পাৰে। প্ৰথমতে কেৰাহীটো ভালদৰে গৰম কৰি তাত তেল দি তেলখিনি ভালদৰে গৰম কৰি জুই কমাই দিব লাগিব। আপোনালোকে যদি গেছত বনায় গেছৰ ফ্লেমটো কমাই দিব। প্ৰথমতে তেলখিনি গৰম কৰি লয়। তাৰপাছত আপোনালোকে পিঠাগুড়িখিনি এটা গ্লাছত ভৰাই ল'ব যাতে দিয়াত সুবিধা হয়। এয়া চাওক কি ধুনীয়াকৈ ফুলি উঠিছে। ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব। লগতে ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। লগতে এনেকুৱা ভিডিঅ' আগলৈ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ।